কবি হেমচন্দ্ৰ গোস্বামীদেৱৰ কবিতা বৰদৈচিলা। চতৰ বিহুত বৰদৈচিলা মাকৰ ঘৰলৈ যায়, গছ গছনি ঘৰ দুৱাৰ নিয়ে উৰুৱাই, শিলদল ভাঙি মেলিছে ঢাপলি, লগত নিছে লগৰীয়া যত বামাৰলি, আউল বাউল চুলি মেলি মাৰিছে কিয়লৰ, লাহে ধীৰে গলেও দেখোন পাবা মাৰাৰ ঘৰ, চোতালত দিছো বৰপীৰা কাকৈ ফণি তাতে, মূৰৰ চুলি মেলাই যোৱা ৰজাৰ ৰাজপাতে, মাৰাই দিব মাধৈ ফুল, বাপেৰাই দিব খাৰু, ককাইৰাই দিব কাপোৰ কানি, ভায়েৰাই দিব কেৰু, শুবলৈ দিব শীতল পাতি, বহিবলৈ দিব পীৰা, খাবলৈ দিব জহা ধানৰ দুৱা ভজা চিৰা, কাবু কৰি মাতিছো আমি লাহে ধীৰে যোৱা, আমাৰ পজা ঘৰকেইটি ভালে ভালে থোৱা, কাবু কৰি মাতিছো আমি লাহে ধীৰে যোৱা, আমাৰ পজা ঘৰকেইটি ভালে ভালে থোৱা।